নমস্কাৰ প্ৰিয় বিদ্যাৰ্থীসকল, মই তুষাৰ ৰানভিৰ ইউটিউব চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন কুৱেশ্যন লৈ আহিছোঁ আপোনালোকলৈ। কুৱেশ্যনটো হৈছে যে 476 প্লাছ 424 হোল স্কুৱেৰ মাইনাছ 4 ইণ্টু 476 ইণ্টু 424 ইকুৱেল টু কিমান হ'ব? একদম ইজি কুৱেশ্যন। এইটো কুৱেশ্যন যোৱা বছৰ আছাম পুলিচত আহিছিল SIৰ এক্সামত। তো চোৱা কেনেকৈ আমি কৰিম। সকলোৱে জনা, যিসকলে আগতে মোৰ ভিডিঅ' চাইছা, যে কুৱেশ্যনটো এনচাৰ ছল্ভ কৰাৰ আগতে ইয়াৰ কনচেপ্টটো বুজাই দিওঁ। এই কুৱেশ্যনটোত আমি দুটা ফৰ্মুলা ইউজ কৰিব পাৰিম। ফৰ্মুলা নাম্বাৰ 1 ফৰ্মুলা নাম্বাৰ 1 a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 4ab। এই ফৰ্মুলাটো ইউজ কৰিব পাৰিম। এই ফৰ্মুলাটোৱে কি বুজায় যে a মাইনাছ বি হোল স্কুৱেৰ। ঠিক আছে। আৰু এটা ফৰ্মুলা আছে যে a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 4ab এনেকৈ দিয়া থাকিলে আমি ভাঙি ল'ম যে a স্কুৱেৰ প্লাছ 2ab প্লাছ বি স্কুৱেৰ মাইনাছ 4ab। এতিয়া এইটো হ'ব a স্কুৱেৰ মাইনাছ 2ab প্লাছ বি স্কুৱেৰ, আল্টিমেটলি a মাইনাছ বি হোল স্কুৱেৰে হ'ব। ঠিক আছে। তো এতিয়া চোৱা, কুৱেশ্যনটো কৈছে যে 476 প্লাছ 424 হোল স্কুৱেৰ মাইনাছ 4 ইণ্টু 476 424। এতিয়া ইয়াত চোৱা, এইটো হৈছে a, এইটো হৈছে b, এইটো হৈছে 4 a ইণ্টু b। তো এই ফৰ্মুলাটোত আছে, তাৰ মানে আমি a মাইনাছ বি হোল স্কুৱেৰ লিখিব পাৰিম। তো আমি কি লিখি দিম? ইয়াত a মানে হৈছে 476 মাইনাছ 424 আৰু কৰি দিম স্কুৱেৰ। এতিয়া চোৱা, মাইনাছ কৰিম। 6ৰ পৰা 4 মাইনাছ গ'লে 2, 7ৰ পৰা 2 মাইনাছ গ'লে 5, 52 স্কুৱেৰ। এতিয়া 52 স্কুৱেৰক আমি দুই ধৰণে পূৰণ কৰিব পাৰিম। এটা হৈছে 52 ইণ্টু 52, যে 2 2 যা 4, 5 2 যা 10, 5 2 যা 10, 1 লেফ্ট, 5 5 যা 25 প্লাছ 6। তো এনচাৰটো 4072 2704। এতিয়া চোৱা, ইয়াতে মই আৰু এটা নিয়ম শিকাই দিছোঁ যে 52 স্কুৱেৰ আমি শ্বৰ্টকাট কেনেকৈ কৰিব পাৰিম, বেছি ইজিকৈ কেনেকৈ কৰিব পাৰিম। তো যদি আমাৰ এনেকৈ দুটা ডিজিটৰ নাম্বাৰ দিয়া থাকে, আমি এনেকৈ তিনিটা ভাগ কৰি ল'বা। ইয়াত এটা, দুটা, তিনিটা। তো 3 নম্বৰ ভাগত 2 স্কুৱেৰ লিখিবা, প্ৰথম ভাগত 5 স্কুৱেৰ লিখিবা, ছেপাৰেট কৰি লোৱা। 52 আছে, 52 হিচাপে ছেপাৰেট কৰি লোৱা। এটা 2 স্কুৱেৰ, এটা 5 স্কুৱেৰ। ঠিক আছে। মাজত কি কৰিবা যে 2 ইণ্টু 5 ইণ্টু 2 লিখিবা। 5 ইণ্টু 2 কৰি এটা আৰু এক্সট্ৰাকৈ 2 ইণ্টু কৰি দিবা। এতিয়া চোৱা, 25 ইয়াত হৈছে, ইয়াত হ'ব 5 2 যা 10, 10 2 যা 20, ইয়াত হৈছে 4। ঠিক আছে। এতিয়া কি কৰিবা যে ইয়াত 4 আছে, 4টো থাকক, যি আছে তাকে ৰাখা। ইয়াত 0 আছে, 0টো ৰাখা। 2 আছে, 2ক ইফালে যোগ কৰি দিয়া। 2 যোগ কৰিলে কিমান হ'ল? 27। এতিয়া যিটো ৰাখিছিলোঁ সেইখিনি ইয়াৰ লগত লগ কৰি দিয়া, 0 আৰু 4। সেইটো আমাৰ এনচাৰ 2704। তো আই হোপ বুজি পাইছা। ঠিক তেনেকৈ আৰু এটা কৰি দেখাইছোঁ যাতে ভালকৈ বুজি পোৱা। বৰ্গটো কেনেকৈ কৰিলোঁ। ছাপ'জ 32 স্কুৱেৰ আমি উলিয়াব লাগে। শ্বৰ্টকাট মেথড কি কৰিম, যে আমি এনেকৈ ভাগ কৰি ল'ম আৰু সংখ্যা দুটাকো ভাগ কৰি ল'ম। 3 আৰু 2, একফালে 3 স্কুৱেৰ লিখিম প্ৰথমত, পিছফালে 2 স্কুৱেৰ লিখিম। তো 2 স্কুৱেৰ মানে 4, ইয়াত যি আছে তাকে থাকক, এইটো ৰাখি দিম। ঠিক আছে। এটা ডিজিট আহিলে আমি ৰাখি দিম, দুটা ডিজিট আহিলে আমি এটা ৰাখি এটা লৈ আহিম। আৰু মাজত কি কৰিম, 3 ইণ্টু 2 এক্সট্ৰাকৈ আৰু 2 এটা ইণ্টু কৰি দিম। কি হ'ব? 3 2 যা 6, 6 2 যা 12। দুটা আহিছে, গতিকে ইউনিট ডিজিটটো ৰাখিম যিটো একক স্থানত থাকে, আৰু যিটো এক্সট্ৰাকৈ আছে এইটো আমি ইফালে যোগ কৰি দিম। 3 স্কুৱেৰ মানে 9, 9ৰ লগত যোগ কৰি দিম 1। তো 10, বাকীখিনি ইয়াত লগ কৰি দিয়া, 1024। ঠিক আছে। এইটো আমাৰ এনচাৰ। এতিয়া 32 ইণ্টু 32 কৰি চোৱা, চেক কৰি চোৱা। 2 2 4, 3 2 6, 3 2 6, 3 3 9, 4 12, 1 10। তো এইটোতো ইজি আছিল 32, কিন্তু এতিয়া চোৱা, যদি ভাবা যে ডাইৰেক্ট পূৰণ কৰিলে ইজি হয়, এইটো চোৱা 87 ইণ্টু 87, এইটো বেছি ডাঙৰ হৈ যাব, হয় না নহয়? কিন্তু আমি যদি এনেকৈ কৰোঁ এই প্ৰচেছটোত, যে 7 স্কুৱেৰ ইফালে কৰি দিলোঁ, 8 স্কুৱেৰ ইয়াত কৰি দিলোঁ, মাজত 2 ইণ্টু 8 ইণ্টু 7। তো 7 স্কুৱেৰ মানে 49, 49ৰ 9টো ৰাখিম। এইখিনি মাল্টিপ্লাই কৰা, 56 ইণ্টু 2 কৰি দিয়া, কিমান হ'ব? 12 10 11।
11 112 আৰু যোগ কৰি দিয়া 4 116 116ৰ 6টো ৰাখি দিয়া 64ৰ লগত 11 প্লাছ কৰি দিয়া 5 7 তো 7 5 6 9 এইটো হ'ব আমাৰ ইয়াৰ বৰ্গ এটা এইটো কৰি চাও 7 7 গুণ 49 4 7 8 গুণ 56 4 60 8 8 গুণ 56 5 8 8 গুণ 64 5 69 9 6 9 6 15 1 থাকিল হাতত 7 তো এনসার ওলাইছে তো আই হোপ ভিডিওটো চাই কোয়েশ্চনটো বুজি পাইছা যে এনসারটো কি হ'ব মই ডেইলি এনেকুৱা ভিডিও আপলোড কৰোঁ ডেইলি কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আপলোড কৰোঁ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবোৰো আপলোড কৰোঁ এছএছচিৰ হওক ইউপিএছচি চিছেটৰ হওক চব আপলোড কৰোঁ ঠিক আছে যদি ভিডিওটো চাই ভাল পাইছা তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট কৰি জনাবা ধন্যবাদ